অসম জাতীয় পৰিষদৰ সভাপতি লুৰিন জ্যোতি গগৈক দুবন্ত জাহাজৰ কেপ্টেইন আখ্যা দিলে বিধায়ক তৰংগ গগৈয়ে। লুৰিনক কটাক্ষ কৰি বিধায়ক তৰংগ গগৈয়ে ক'লে, লুৰিন ডুবা জাহাজৰ কেপ্টেইন। যোৱা বিধানসভা নিৰ্বাচনত লুৰিনৰ নাও নাহৰকুটি আৰু দুলিয়াজানত দুবাৰকৈ ডুবিছে। গতিকে পুনৰ ডুবা নাৱৰ কেপ্টেইন এইবাৰো ডুবিবলৈ আহিছে। ডুবা নাৱত ৰাইজ উঠিব নালাগে, কাৰণ লুৰিনৰ নাও আকৌ ডুবিব, সেয়ে ডুবা নাৱৰ কেপ্টেইনৰ যাত্ৰী কোনেও হ'ব নিবিচাৰে। 70,000 কি তাৰ আধা ভোট লুৰিন জ্যোতি গগৈ নাপায় বুলিও কটাক্ষ কৰিলে তৰংগ গগৈয়ে। মগজু এইটো উল্টা হ'ব, ভোটৰ বুলি কৈছে 07 কৰি দিয়ক, কাৰণ মই আকৌ কওঁ যে যোৱাবাৰ তেখেতে জয়ী হ'ম কৈ থাৰ্ড হ'ল, এবাৰ থাৰ্ডতকৈ পিছত একো নাই। সেইকাৰণে যোৱাবাৰ তেখেতে মানুহে গম পালে যে যোৱা মিছা কথা কৈছিলে, 1,90,00,000 মানুহ আহিব, ট্ৰাকে ট্ৰাকে মানুহ আহিছে, কৈছে ক'ত গ'ল ট্ৰাকবিলাক, এতিয়ালৈ খোজকাঢ়িলেও চাগে সেই পাই গ'লি হ'লে। সেইকাৰণে এইবিলাক এই কেপ্টেইন গগৈ দুবাৰ জাহাজৰ কেপ্টেইন গগৈ, যি নাও দুবাৰ যোৱাবাৰ ডুবিলে নাহৰকুটি টিংখাঙত, নাহৰকুটি আৰু দুলিয়াজানত যোৱাবাৰ লুৰিন জ্যোতি গগৈ নাও ডুবি থৈছে, তেখেত নতুনকৈ অহা নাই, যোৱাবাৰ ডুবি থৈছে। এই ডুবা নাৱৰ কেপ্টেইন আকৌ ডুবিব, যাতে মই ৰাইজক এটা আহ্বান কৰোঁ যাতে ডুবা নাৱত উঠি ল'ব নালাগে, কাৰণ ডুবা নাও হ'লে ডুবিবই। সেইকাৰণে ডুবা নাৱত যেনে কোনো উঠিব নালাগে, লুৰিন জ্যোতি গগৈ ডুবা নাৱৰ কেপ্টেইন। সেইকাৰণে মানুহে গম পায়, 70,000 তাৰ আধাও নাপায় মানুহ। মই নাহৰকুটি সময় এটা স্পষ্ট কওঁ যে লুৰিন জ্যোতি গগৈ এবাৰ 70,000 আধাও নাপায়, আৰু ডুবা নাৱত কোনো উঠিব নিবিচাৰে। মানুহে স্মাৰ্ট আজিকালি গম পায় যে ডুবা নাৱৰ কেপ্টেইনৰ যাত্ৰী কোনো হ'ব নিবিচাৰে। মুংগেৰীৰ লাল কি হাসিন স্বপ্না দেখিছে ভূপেন বৰাই। প্ৰদেশ কংগ্ৰেছৰ সভাপতিক লৈ এই টিপ্পনী সাংসদ দিলীপ শইকীয়াৰ। এইবাৰ প্ৰতিখন আসনতে বিৰোধীৰ আমানতৰ ধন জব্দ হ'ব বুলি ভৱিষ্যৎবাণী দিলীপ শইকীয়াৰ। বাৰবাৰ নিৰ্বাচনত ধৰা ভূপেন বৰাৰ কথা ৰাইজে বিশ্বাস নকৰে বুলি পোনপটীয়াকৈ সাংসদ দিলীপ শইকীয়াই কটাক্ষ কৰিলে ভূপেন বৰাক। ভূপেন বৰাৰ দৰে ব্যক্তি সভাপতি হোৱাটো কংগ্ৰেছৰ বাবে দুৰ্ভাগ্যজনক বুলিও কয় দিলীপ শইকীয়াই। ৰাহুল গান্ধী আৰু ভূপেন বৰাৰ দৰে নেতা যিমান দিনলৈকে কংগ্ৰেছত থাকিব সিমান দিনলৈকে বিজেপি মিত্ৰজোঁটক প্ৰচাৰৰ প্ৰয়োজন নাই বুলি কয় দৰং ওদালগুৰিৰ প্ৰাৰ্থীগৰাকীয়ে। ভূপেন বৰা, ৰাহুল গান্ধীয়ে আমাৰ ষ্টাৰ কেম্পেইনাৰ বুলি কটাক্ষ কৰে সাংসদগৰাকীয়ে। অতি শীঘ্ৰেই ভূপেন বৰাই বিজেপিত যোগ দিব বুলি নিশ্চিত কৰিলে দিলীপ শইকীয়াই। নিৰ্বাচনৰ পিছতে ভূপেন বৰাই বিজেপিত যোগ দিব বুলি ভৱিষ্যত বাণী দিলীপ শইকীয়াৰ। হাজোৰ কেদাৰ মন্দিৰত সপৰিয়ালে সেৱা লৈ ভূপেন বৰাক এনেদৰে তোলা ধূনা দিলে সাংসদগৰাকীয়ে। বা দুয়োটা তেওঁলোকৰ যিটো এলায়েন্স পাৰ্টি, এই দুয়োটা এলায়েন্স পাৰ্টিয়ে প্ৰাৰ্থী প্ৰক্ষেপ কৰিছে, খুব দুৰ্বল প্ৰাৰ্থী নহয়, সবল প্ৰাৰ্থী। সেইকাৰণে আমি তেওঁলোকৰ যিটো মানে প্ৰাৰ্থিত্ব, এই প্ৰাৰ্থিত্ব কেনেধৰণে বানচাল কৰিব পৰা যায়, কেনেকৈ তেওঁলোকৰ আমানতৰ ধন জব্দ কৰিব পৰা যায় কাৰণে আমি লাগি আছো। আমানতৰ ধন জব্দটো কোনোবা এটা পাৰ্টীৰ হ'বই। ভূপেন বৰা ডাঙৰীয়াই 12টামান নিৰ্বাচনত নিজে হাৰিছিল নেতৃত্ব দি, গতিকে ভূপেন বৰা ডাঙৰীয়াৰ কথাটো অসমৰ কোনো মানুহে বিশ্বাসত নলয়। এতিয়া 2026 বিশ্বাসযোগ্যতা তেওঁ কেতিয়াবাই হেৰুৱাই পেলাইছে। আচলতে কংগ্ৰেছৰ ইয়াই দুৰ্ভাগ্য, ভূপেন বৰাৰ নিচিনা মানে সভাপতি এতিয়াও কংগ্ৰেছে ৰাখি থৈছে। ৰাহুল গান্ধীৰ দৰে নেতা তেওঁলোকে যিমান দিন ৰাহুল গান্ধী থাকিব নেতৃত্বত, ভূপেন বৰা থাকিব, তেতিয়া আৰু বিজেপিৰ আৰু বেলেগ কিবা প্ৰচাৰকৰ দৰকাৰ নাই, তেওঁলোকে আমাৰ ষ্টাৰ কেম্পেইনাৰ। ভূপেন বৰাৰ বিশ্বাসযোগ্যতা শূন্য আজিৰ দিনটো। মুখ্যমন্ত্ৰী কৈছে ৰাইজে নেতৃত্বৰ ওপৰত বিশ্বাসযোগ্যতা বিচাৰে, তো ভূপেন বৰা আজি তেওঁৰ বিশ্বাসযোগ্যতা আজি শূন্য। গতিকে ভূপেন বৰাৰ কথাত কোনো গুৰুত্বই নিদিয়ে। এখন কাণেদি কিবাকৈ সোমালো, সিখন কাণ লগে লগে সাজু হৈ যায় ওলাই গৈছে। সপোনবিলাক মুংগেৰীলাল কি হাসিন স্বপ্ন আমি শুনি আছোঁ, দিবা স্বপ্ন এইবিলাক তেওঁৰ মানে ভূপেন বৰা মুখ্যমন্ত্ৰী হ'ব। এতিয়া আপোনাৰ ইয়াত থকা আপোনাৰ সাংবাদিক আজি 50 আছে, এজন এজনকৈ মাতি হ'লে সোধকচোন তেওঁলোকে কিবা কয় নেকি, ভূপেন বৰা মুখ্যমন্ত্ৰী হ'ব বুলি তেওঁলোকে ভাবে নেকি। এই 50 সাংবাদিকে কওক, মই বেলেগ ৰাইজৰ কথা নকওঁ। বিজেপি যুদ্ধনৈক্য চৰ্চা চলিছে নেকি, মুখ্যমন্ত্ৰীয়ে কৈছে ভূপেন বৰা এদিন বিজেপিলৈ আহিব, এইটো নিশ্চিত। খুব সোনকালে আহিব, নিৰ্বাচনৰ পিছতে বিজেপিলৈ আহিলে ক'ত দিব, প্ৰথম 3 সক্ৰিয় সদস্যৰ কাৰণে কাম কৰিব লাগিব, মন্ত্ৰিত্ব দিব বুলি কৈছে, 3 সক্ৰিয় সদস্যৰ কাৰণে তেখেতে কাম কৰিব লাগিব, তাৰপিছত দলে চিন্তা কৰিব। প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাক ক্ৰমাৎ আক্ৰমণৰ লক্ষ্য কৰি লৈছে বিজেপিৰ নেতা মন্ত্ৰীসকলে। এইবাৰ ভূপেন বৰাক ভাল কমেডিয়ান আখ্যা দিলে কমলপুৰৰ বিধায়ক দিগন্ত কলিতাই। বিজেপিয়ে ভূপেন বৰাক শ্ৰেষ্ঠ কমেডিয়ান উপাধি প্ৰদান কৰা বুলি কটাক্ষ কৰিলে বিধায়ক দিগন্ত কলিতাই। আনহাতে জাকিৰ হুছেইন ছিকদাৰৰ মন্তব্য বিজেপিৰ লগতে আছে বুলিও তাৎপৰ্যপূৰ্ণ মন্তব্য কৰিলে কমলপুৰৰ বিধায়কগৰাকীয়ে।
কেতিয়াবা তেখেতে কয় মই সন্যাস লম, কেতিয়াবা কয় তেখেতে ভকত রূপত যাম। কালি তেখেতে কৈছে মই নির্বাচন, চারিটা নির্বাচন মোৰ চকুর আগত হল, মই নেখেলিলো। আজি তেওঁ কৈছে মুখ্যমন্ত্রীর সপোন। আসলে ভূপেন বৰা এজন ডাঙর কমেডিয়ান, নাম্বার ওয়ান কমেডিয়ান, আর ভারতীয় জনতা পার্টিয়ে তেওঁক বেস্ট কমেডিয়ান আজি উপাধি প্রদান করল। বিকশিত অসমৰ নগ্ন স্বৰূপ, যাতায়াতৰ দুৰৱস্থাৰ বাবে এম্বুলেন্সৰ সলনি ঠেলাৰে ৰোগী নিবলগীয়া হৈছে চিকিৎসালয়লৈ। বঙাইগাঁও জিলাৰ ককিলা আৰক্ষী চকীৰ অন্তৰ্গত নাম্বাৰপাৰা তৃতীয় খণ্ডৰ দৃশ্য এয়া। এগৰাকী অসুস্থ ৰোগীক ঠেলাৰে নিবলগীয়া হৈছে চিকিৎসালয়লৈ। যাতায়াতৰ দুৰৱস্থাৰ বাবে গাঁওবাসীয়ে ঢুকি নাপায় এম্বুলেন্সৰ দৰে জৰুৰী সেৱা, যাৰ বাবে ঠেলাৰ সহায়ত পৰিয়ালৰ লোকে চিকিৎসাৰ বাবে নিবলগীয়া হয় ৰোগীক। পথৰ দুৰৱস্থাৰ বাবে যাতায়াতৰ অনুপযোগী হৈ পৰিছে সমগ্ৰ পথছোৱা। এজাক বৰষুণ দিলেই পথ নে পথাৰ চিনিব নোৱাৰা হৈ পৰে সমগ্ৰ পথটো। বোকা পানীৰে ভৰি পুখুৰী সদৃশ হৈ পৰা পথটোৰে যান বাহন দূৰৰে কথা, খোজ কাঢ়ি যোৱাটো টান হৈ পৰে। বৰপেটা লোকসভা সমষ্টিৰ সাংসদ আব্দুল খালেকক আবেদন নিবেদন কৰাৰ পিছতো গাঁওবাসীৰ সমস্যাৰ বিষয়ে গুৰুত্ব প্ৰদান নকৰাৰ অভিযোগ। এয়া বাৰিষা সমাগত, কিন্তু বাৰিষাৰ প্ৰাক মুহূৰ্তৰ দৃশ্য আমি দেখুৱাইছোঁ আপোনাক। এয়া পথ নে পথাৰ ধৰিব নোৱাৰে আপুনি। পানী এনেদৰে পানীৰে পুখুৰী সদৃশ এটা পৰিস্থিতি, পথাৰ সদৃশ এটা পৰিস্থিতি। চাওক এই পথেৰে কেনেদৰে এগৰাকী ৰোগীক চিকিৎসালয়লৈ নিব পাৰিব। ৰোগী দূৰৰে কথা, আনকি খোজকাঢ়ি যোৱাটো এটা কষ্টসাধ্যকৰ এই পথটোৰে অহা যোৱা কৰা কাম। আৰু এই মুহূৰ্তত স্থানীয় লোকসকলে তীব্ৰ ক্ষোভ প্ৰকাশ কৰিছে। বিকশিত অসমৰ এয়া নগ্ন স্বৰূপ। আনকি খালেক, আব্দুল খালেক, বৰপেটাৰ সাংসদ আব্দুল খালেকক বহুবাৰ আবেদন জনাই কোনো ধৰণৰ সুফল নাপালে, বৰপেটাৰ বিধায়কক আবেদন জনাই কোনো সুফল নাপালে, আৰু চৰকাৰ প্ৰশাসনৰ ওচৰত আবেদন জনায়ো এই অঞ্চলটোৰ ভুক্তভোগী লোকসকলে আজি পৰ্যন্ত এটা পথৰ বাবে অপেক্ষা কৰিবলগীয়া হৈছে। কি হৈছে আচলতে? হাই প্ৰেছাৰ আৰু ডায়েবেটিছ ৰোগ কেনেকুৱা? ই এম্বুলেন্স অহা নাই নেকি এতিয়াও? অহা নাই। কেতিয়া ফোন কৰিছে? ফোন কৰিছে আধা ঘণ্টা হয়। কি ঘৰত এম্বুলেন্স আহিব নোৱাৰে নেকি? আহিব বোলে নোৱাৰে বোলে, ৰাস্তা বোলে বেয়া। চৰকাৰক কি আহ্বান জনাব? নৰে নহয়, নক নকৰে। ৰাস্তাগিলা একেবাৰে বেয়া, ৰাস্তাগিলা ঠিক নকৰে, মানুহৰ বিৰাট অসুবিধা হৈছে। সেইকাৰণে এম্বুলেন্স আহিব নোৱাৰে না? অঁ। নামৰ তৃতীয় খণ্ড এইটো না? অঁ। পুনৰ বহিৰাজ্যত সন্ধানহীন অসমৰ যুৱক কৰ্মৰ সন্ধানত গৈ নিৰুদ্দেশ টিংখাঙৰ দিচাং বৰবিল গাঁৱৰ হেমন্ত সন্দিকৈ নামৰ লোকজন। 22 মাৰ্চত গাঁৱৰে দুজন লোকৰ সৈতে বেংগালুৰুলৈ গৈছিল হেমন্ত সন্দিকৈ। বেংগালুৰুত ৰেলৰ পৰা নমাৰ পাছতে নিখোজ হৈ পৰে লোকজন। হেমন্ত সন্দিকৈ সন্ধানহীন হোৱাৰ খবৰ পৰিয়ালৰ লোকক অৱগত কৰাৰ পিছতে হাহাকাৰ অৱস্থা সৃষ্টি হৈছে পৰিয়ালটোত। শোকত ভাগি পৰিছে হেমন্ত সন্দিকৈৰ পত্নীৰ লগতে পৰিয়ালৰ লোকসকল। কোনো লোকে লোকজনৰ সন্ধান লাভ কৰিলে 6900283638 নম্বৰত, আমি পুনৰ জনাইছোঁ নম্বৰটো 6900283638, এই নম্বৰত পৰিয়ালৰ সৈতে যোগাযোগ কৰিবলৈ আহ্বান জনাইছে ভুক্তভোগী পৰিয়ালটোৱে। তেখেতে তিনিচুকীয়াৰ ট্ৰেইন ষ্টেচনৰ পৰা যাত্ৰা আৰম্ভ কৰিছিল, গৈ অৱশেষত সোমবাৰে পুৱা 8:30 বজাত বেংগালোৰৰ সেই ষ্টেচনটোত তেওঁলোকে নামিছিল। নমাৰ পিছৰ পৰা তেওঁ লগত যোৱা লোহিত, ৰমেশ আৰু বিকাশ তাঁতি বোলাজনৰ লগত গৈছিল। তেওঁলোকে গৈ তাত নমাৰ পিছত লোহিত বোলাজনে তেওঁ নিজৰ কৰ্মস্থললৈ যাত্ৰা কৰে আৰু হেমন্ত সন্দিকৈ লগত লৈ ৰমেশে আৰু বিকাশ তাঁতিয়ে তেওঁলোকে নিজৰ কৰ্মস্থানলৈ যাত্ৰা কৰে। কিন্তু পিছত আমি গম পোৱা মতে ট্ৰেইনৰ পৰা নমাৰ পিছতে তাৰপিছতে নিৰুদ্দেশ হয়। গতিকে আমি আপোনালোকৰ জৰিয়তে জনাব বিচাৰিছোঁ যে তেখেত য'তেই আছে, যদি কোনোবাই খবৰ পায় তেনেহ'লে আমাৰ লগত যোগাযোগ কৰক। ৰাজনৈতিক প্ৰভাৱৰ পৰা মুক্ত নহয় দেশৰ ন্যায়পালিকা। দেশৰ ন্যায় ব্যৱস্থাক বদনাম কৰাৰ ষড়যন্ত্ৰত নামিছে এটা পক্ষ, যিয়ে ন্যায়পালিকাৰ চৰিত্ৰত আঘাত হানিছে। এই গুৰুতৰ অভিযোগ আনিছে দেশৰ 600ৰো অধিক অধিবক্তাই। অধিবক্তাৰ এটা বিশেষ গোটে অনা অভিযোগ অনুসৰি ৰাজনৈতিক ব্যক্তি আৰু দুৰ্নীতিৰ সৈতে জড়িত গোচৰসমূহৰ ক্ষেত্ৰত হেঁচা প্ৰয়োগ কৰাৰ বিশেষ কৌশল অৱলম্বন কৰাৰ অভিযোগ আনিছে। গণতন্ত্ৰ আৰু ন্যায়পালিকাৰ প্ৰতি থকা আস্থা আৰু ভাৱমূৰ্তিত আঘাত হানিছে এনেধৰণৰ ৰাজনৈতিক হেঁচাই।
ইয়াৰ উপৰি দেশৰ ন্যায় ব্যৱস্থাৰ সোণালী যুগৰ ভুৱা আখ্যান প্ৰচাৰ চৰকাৰকে ধৰি কেইবাটাও উদ্বেগজনক পদ্ধতিৰে আদালতৰ প্ৰতি জনসাধাৰণৰ আস্থাক সন্দেহভাজন কৰি তোলাৰ অভিযোগ আনিছে। দেশৰ কেইবাগৰাকী প্ৰখ্যাত অধিবক্তাই ন্যায়পালিকাৰ সততা আৰু বিশ্বাসযোগ্যতা সন্দৰ্ভত একাংশই ভাবুকিৰ সৃষ্টি কৰাৰো অভিযোগ উত্থাপন কৰে। অধিবক্তাসকলৰ এই অভিযোগৰ পিছতে সৃষ্টি হৈছে দেশজুৰি প্ৰতিক্ৰিয়াৰ। কেইবাটাও অভিযোগ সম্বলিত এখন মুকলি পত্ৰ দেশৰ মুখ্য ন্যায়াধীশলৈ প্ৰেৰণ কৰিছে অধিবক্তাসকলে। পদূলিমুখত হেঁপাহৰ ৰঙালী বিহু, এফালে নিৰ্বাচনী প্ৰচাৰ আৰু আনফালে ৰঙালী বিহুক আদৰাৰ প্ৰস্তুতি। প্ৰতি বছৰৰ দৰে এইবেলিও আন্তঃ মঙলদৈ ছাত্ৰ সন্থা আৰু সাংস্কৃতিক বিহুৱা দলৰ উদ্যোগত পাঁচদিনীয়া বিহু নাচ ঢোল বাদনৰ কৰ্মশালা অনুষ্ঠিত কৰিছে, য'ত অংশগ্ৰহণ কৰিছে মঙলদৈৰ বিভিন্ন প্ৰান্তৰ কণ কণ শিশুসকলে। আগবঢ়া মঙলদৈৰ পৰা আমাৰ সাংবাদিক নৱজ্যোতি মহন্তৰ প্ৰতিবেদন। নিশ্চয়কৈ পদূলিমুখত হেঁপাহৰ ৰঙালী বিহু আৰু দেখিবলৈ পোৱা গৈছে এতিয়া ৰাজ্যৰ প্ৰান্তে প্ৰান্তে বিহু কৰ্মশালা অনুষ্ঠিত হৈছে আৰু মঙলদৈত প্ৰতি বছৰৰ দৰে এই বছৰো আন্তঃমঙলদৈ ছাত্ৰ সন্থা আৰু সাংস্কৃতিক বিহুৱা দলৰ উদ্যোগত বিহু কৰ্মশালা অনুষ্ঠিত কৰিছে, য'ত কণ কণ শিশুৰ লগতে মঙলদৈ বিভিন্ন প্ৰান্তৰ যুৱক যুৱতীসকলে অংশগ্ৰহণ কৰিছে। ইয়াত দেখুৱাইছোঁ মঙলদৈ সনাতন ধৰ্মসভা প্ৰাংগণৰ দৃশ্য আৰু সনাতন ধৰ্মসভা প্ৰাংগণত দেখিবলৈ পোৱা গৈছে এইধৰণে বিহু কৰ্মশালাত ভাগ লৈছে কণ কণ শিশুসকল, মঙলদৈ বিভিন্ন প্ৰান্তৰ যুৱক যুৱতীসকল। দেখুৱাইছোঁ মঙলদৈ সনাতন ধৰ্মসভা প্ৰাংগণৰ দৃশ্য, আমি বিহু নৃত্যৰ মাজলৈ গৈছোঁ। এইধৰণে দেখিবলৈ পোৱা গৈছে মঙলদৈ বিহুৰ যি আখৰা, বিহুৰ আখৰা চলিছে এফালে বিহু দলসমূহত আৰু আনফালে দেখিবলৈ পোৱা গৈছে প্ৰান্তে প্ৰান্তে দেখিবলৈ পোৱা গৈছে বিহুৰ যি এফালে বিহুৰ সাংস্কৃতিক বিহুৱা দল আছিলে ৰাজ্যৰ বিভিন্ন প্ৰান্ত দেশৰ বাহিৰলৈকে বিহু পৰিৱেশন কৰিব যোৱা দেখিবলৈ পোৱা যায়। এফালে বিহুৰ আখৰা, আনফালে কৰ্মশালা। হয়, বিহুৰ আখৰাটোৰ কথাই কৈছোঁ, আমি ইতিমধ্যে আখৰা কৰিছোঁ কৰ্মশালাৰ মাজে মাজে, আমি আখৰাও আমি সমানেই চলাই গৈ আছোঁ। আচলতে অকল আমি আখৰা কৰি আমি বিহু নচাটোৱে উদ্দেশ্য নহয়, উদ্দেশ্য হৈছে আমাৰ পিছত কোনে বিহু নাচিব, আমাৰ উঠি অহা প্ৰজন্ম নাচিব, সেইকাৰণে আমি ভাবিছোঁ খুব নিখুঁতকৈ বিহুটো আমি শিকাবৰ কাৰণে প্ৰয়াস কৰিছোঁ। অসমৰ বিভিন্ন জেগাৰ পৰা বিভিন্ন প্ৰশিক্ষক মাতি আনি আমি ইয়াত আমাৰ এই কণমানীসকলক প্ৰশিক্ষণ দিয়াৰ আমি যি ব্যৱস্থা কৰিছোঁ তাত আচলতে আমাৰ লগতে আমাৰ যিসকল অভিভাৱক আছে তেওঁলোকেও খুব আনন্দিত হৈছে। আমাৰ ভাল লাগিছে, বিহুৰ সময়ত এটা এনেকুৱা ধৰণৰ পৰিৱেশ হ'লে নিশ্চয় বিহুৰ বাহিৰে আমাৰ অসমীয়া আৰু ক'ব লগা একো নাথাকে। নিৰ্বাচন এফালে প্ৰচাৰ চলি থকা দেখিবলৈ পোৱা গৈছে, আনফালে এই ধৰণৰ কৰ্মশালা বিহুৰ আখৰাও চলি আছে। নিৰ্বাচনটো অহা প্ৰত্যেক বসন্ততে প্ৰায় নিৰ্বাচন থাকে বুলি ক'লেও ভুল নহয়, কিবা এটা বা দুটা বসন্ত মাত্ৰ মাজত যায় তাৰপিছত আকৌ নিৰ্বাচন, আৰু যেন বসন্তকাল কিবা জড়িত হৈ আছে এনেকুৱা যেন লাগে। কথা হ'ল নিৰ্বাচন নিৰ্বাচনৰ জেগাত আৰু আমাৰ বিহু, গতিকে আমাৰ তেজত আছে যেতিয়া বিহু বিহু হ'বই আৰু বিহু কোনো।
নিশ্চয়কৈ কৈছোঁ যে এফালে যদি নিৰ্বাচনী প্ৰচাৰ চলাইছে ৰাজনৈতিক দলসমূহে, আনফালে দেখিবলৈ পোৱা গৈছে বিহুৱাসকলে এই ধৰণে কৰ্মশালা অনুষ্ঠিত কৰি কণ কণ শিশুসকলক বিশুদ্ধভাৱে যাতে বিহু নাচ, বিহু গীত, ঢোল বাদনৰ প্ৰশিক্ষণ লাভ কৰিব পৰা তাৰ কাৰণে এই ধৰণে কৰ্মশালা অনুষ্ঠিত কৰা দেখিবলৈ পোৱা গৈছে। লোকসভা নিৰ্বাচনৰ গৰম বতাহৰ মাজতে ঢোলৰ গুমগুমনিৰে মুখৰিত হৈছে ৰাজ্য। চৌদিশে এতিয়া ঢোল পেপাৰ অমিয়া লহৰ। শদিয়াৰ পৰা ধুবুৰীলৈ চলিছে চেনেহৰ ৰঙালীক আদৰাৰ প্ৰস্তুতি। ৰহাৰ ফুলগুৰিটো ব্যস্ত ঢুলীয়া নাচনি। ফুলগুৰিৰ ৰঙালী বিহু উদযাপন সমিতিয়ে আয়োজন কৰা 15-দিনীয়া বিহু কৰ্মশালাত অঞ্চলটোৰ যুৱক যুৱতী, কিশোৰ কিশোৰী তথা শিশুসকলেও অংশগ্ৰহণ কৰে। বৰবিহুৱা প্ৰসেনজিৎ কোঁৱৰ আৰু বৰবিহুৱতী মালা ডেকাৰ তত্বাৱধানত এইসকল উদীয়মান যুৱক যুৱতীয়ে চলাইছে সংস্কৃতি ৰক্ষাৰ অকৃত্ৰিম প্ৰয়াস। আগবঢ়াম আমাৰ সাংবাদিক ভাস্কৰ জ্যোতি শইকীয়াৰ প্ৰতিবেদন। সমাগত ৰঙালী বিহু, ৰঙালী বিহু উপলক্ষে এতিয়া সমগ্ৰ ৰাজ্যজুৰি বিহু কৰ্মশালা আৰম্ভ হৈছে আৰু তাৰ সমন্তৰালকে নগাঁও জিলাৰ ৰহাত বৰ্তমান বিহু কৰ্মশালা আৰম্ভ হৈছে। মই বৰ্তমান উপস্থিত হৈছোঁ নগাঁও জিলাৰ ৰহাৰ ফুলগুৰি অঞ্চলত আৰু ফুলগুৰি আঞ্চলিক বিহু কমিটি স্থায়ী কমিটিৰ উদ্যোগত আৰু বিহু সমিতিৰ সহযোগত বৰ্তমান কৰ্মশালা চলি আছে। মই মোৰ সতীৰ্থক ইয়াৰ যি সামগ্ৰিক পৰিৱেশ, সেই পৰিৱেশ দেখুৱাবলৈ অনুৰোধ জনালোঁ। যিহেতু কৰ্মশালা বিহু ওচৰ চাপি আহিছে, বহাগৰ পাকত এনেদৰে বৰ্তমান যি বিহু কৰ্মশালা অনুষ্ঠিত হৈছে আৰু 17 মাৰ্চৰ পৰা এই বিহু কৰ্মশালাখনি আৰম্ভ হৈছে আৰু 31 মাৰ্চত অন্ত পৰিব। বৰ্তমান মোৰ সতীৰ্থই দেখুৱাই গৈছে সামগ্ৰিক পৰিৱেশ, এনেদৰে বৰ্তমান এগৰাকী যুৱতীও ধৰি পৰিছে, তাৰ লগতে কণ কণ সকলো আচলতে কণ কণ উদ্যোক্তাসকল আচলতে কি ক'ব, আপোনালোকৰ যি পদক্ষেপ আচলতে 17 মাৰ্চৰ পৰা বিহু কৰ্মশালা আৰম্ভ হৈছে। ধন্যবাদ। মোৰ নাম শ্ৰী দিজু বিশ্ব। মই ফুলগুৰি আঞ্চলিক ৰঙালী বিহু উৎসৱ উদযাপন স্থায়ী কমিটিৰ কাৰ্যকৰী সভাপতি। আজি আমাৰ যোৱা 17 মাৰ্চৰ পৰা 31 মাৰ্চ পৰ্যন্ত আমাৰ কৰ্মশালা আৰম্ভ হৈছে। বিগত কেইবছৰৰ দৰে এইবাৰো আমি আমাৰ ঐতিহ্যমণ্ডিত নেহেৰু খেলপথাৰত ফুলগুৰি ৰেল ষ্টেচনৰ সমীপত আমি 15-দিনীয়া কাৰ্যসূচীৰে আমি বিহু কৰ্মশালা আৰম্ভ কৰিছোঁ আৰু এই বিহু কৰ্মশালাৰ আজি 10ম দিন। আমাৰ ইয়াত বিহু কৰ্মশালাত প্ৰশিক্ষক হিচাপে আমি আমন্ত্ৰণ কৰি আনিছিলোঁ ৰহাৰ প্ৰসেনজিৎ কোঁৱৰ আৰু জাগীৰোডৰ উপশ্ৰী মালা ডেকাৰ, তেখেতসকলে প্ৰশিক্ষণ দি আছে আৰু আমাৰ 31 মাৰ্চলৈ আমাৰ এই কাৰ্যসূচীটো সমাপ্ত কৰিম। আজিৰ পাছত গৌৰৱ গগৈ শুই থাকিব লাগে, তেজপুৰত মন্ত্ৰী জয়ন্ত মল্ল বৰুৱাই কৰিছে এই মন্তব্য। সাংসদ গৌৰৱ গগৈক তীব্ৰ কটাক্ষ মন্ত্ৰী জয়ন্ত মল্ল বৰুৱাৰ। শোণিতপুৰ লোকসভা সমষ্টিৰ বিজেপি প্ৰাৰ্থী ৰঞ্জিত দত্তৰ মনোনয়ন পত্ৰ দাখিলৰ সময়ত গৌৰৱ গগৈক তীব্ৰ সমালোচনা মন্ত্ৰী জয়ন্ত মল্ল বৰুৱাৰ। গৌৰৱ গগৈ নিৰ্বাচনত হাৰিব বুলি মন্তব্য জয়ন্ত মল্ল বৰুৱাৰ। লগতে বিটিআৰত হাগ্ৰামা মহিলাৰী কোনো ফেক্টৰ নহয় বুলিও কয়। কোকৰাঝাৰত UPPLৰ প্ৰাৰ্থী জয়ন্ত বসুমতাৰী বিপুল ভোটত জয়ী হ'ব, সেয়া নিশ্চিত, এই মন্তব্য মন্ত্ৰী জয়ন্ত মল্ল বৰুৱাৰ। তপন গগৈ ডাঙৰীয়াই প্ৰাৰ্থিত্ব দিছে, আমাৰ মিত্ৰ দলৰ প্ৰাৰ্থী তপন গগৈ ডাঙৰীয়াৰ আজি নমিনেশ্যনত 50,000তকৈ অধিক লোক আহিছে। 50,000 লোকে যেতিয়া নমিনেশ্যন দিবলৈ আহে আৰু সেই পৰিয়ালৰ মানুহবিলাকে যদি ভোট দিয়ে তেতিয়াও 200,000 ভোটত জিকে। গতিকে এই সমীকৰণ কি আৰু আজিৰ পিছত আৰু গৌৰৱ গগৈ মোটামুটি শুই যাব পাৰে আৰু এতিয়া আৰু গৌৰৱ গগৈ নিৰ্বাচনত ঘূৰি ফুৰি লাভ নাই। 50,000 মানুহে যেতিয়া নমিনেশ্যন দিব আহে তাৰপিছত আৰু ইলেকশ্যন কি খেলিব। গতিকে আজিৰ তাৰিখত মই নাভাবোঁ যে সেই ধৰণৰ কিবা পৰিৱেশ আছে। আমাৰ মিত্ৰ দলৰ প্ৰাৰ্থী UPPLৰ জয়ন্ত বসুমতাৰী বিপুল মাৰ্জিনত জিকি আছে আৰু তাত সেই ধৰণৰে পৰিৱেশ। আজি
তেজপুৰত যিটো পৰিৱেশ কোকৰাজাৰতো একেই পৰিৱেশ কেৱল প্ৰাৰ্থী আমাৰ গোটেই কথাটো হ'ল মোদীজীৰ লগত এইবাৰ মানুহে ভোট দিব মোদীজীক এইবাৰ মানুহে ভোট দিব হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া গতিকে মোদীজীক ভোট দিবলৈ যেতিয়া ওলাই আহিব তাত আৰু কোন বেলেগৰ কি হিচাপ কৰিব গতিকে সকলোৱে মোদীজীকে ভোট দিব আহিছে সমাগত লোকসভা নির্বাচনক লো তৎপর প্রতিটি রাজনৈতিক দল সমষ্টিয়ে সমষ্টিয়ে ভোট বিচারি নেতা প্রার্থীর ভিড় বিপিএফ প্রার্থী দুর্গা দাস বড়ো নির্বাচনী প্রচার দরং ওদালগুড়ি সমষ্টির বিপিএফর প্রার্থী দুর্গা দাস বড়ো তিনি এপ্রিলত মনোনয়ন পত্র দাখিল করব দুর্গা দাস বড়োয়ে দরং ওদালগুড়ি সমষ্টির পর 2,00,000 ভোটত জয়লাভ করব বলে আত্মবিশ্বাসী দুর্গা দাস বড়ো আমি এইবার শরণ বড়োয়ে যিমান ভোট পাইছিল যাবার তাতকে 20-30,000 ভোট আমি বেশি পাম বলে আশা করছো এই কারণে যে সকল জাতি ধর্ম বর্ণ নির্বিশেষে মাজবাত সমষ্টিত এইবার বিপিএফ দলক প্রার্থীক জিকার কারণে ভাবিছে আর আমি ভাবো অকল মাজবাতেই নহয় গোটেই দরং ওদালগুড়ির বিশেষকে ওদালগুড়ি জেলা পার্টটো যেটা এডমিনিস্ট্রেটিভ জেলা সেই পার্টটোত আমার রিজাল্ট খুব ভাল হব আর আমি বহুত আগুয়াই থাকিম ভারতীয় জনতা পার্টি আর কংগ্রেসকে অধ্যাপক নগেন শইকীয়ালৈ কাউন্সিল অব এছিয়াটিক সোসাইটি কলকাতার তরফের পর প্রফেসর সুকুমার সেন স্মারক সোনার পদক 2023 চনের হব এই পদক 6 মে'ত কলকাতার পার্ক স্ট্রীটত বিদ্যাসাগর ভবনত অধ্যাপক নগেন শইকীয়াক প্রদান করা হব এই সন্মান উল্লেখযোগ্য যে প্রফেসর সুকুমার সেন এজন বিখ্যাত ভাষা বিজ্ঞানী তেখেতে অন্যান্য আধুনিক ভাষার উপরও পালি প্রাকৃত আর সংস্কৃত পণ্ডিত আছিল সুনীতি কুমার চ্যাটার্জির উত্তরসূরী সুকুমার সেন কলকাতা বিশ্ববিদ্যালয়ের কম্পারেটিভ ফিলোলজি বিভাগের অধ্যাপক আছিল 1984 চনত সুকুমার সেনে এছিয়াটিক সোসাইটি লন্ডনে আগবঢ়া জুবিলি গোল্ড মেডেল লাভ করে তেখেতে এই পুরস্কার লাভ করা প্রথমগৰাকী এশিয়ান আছিল ইয়াৰ উপৰিও তেওঁ ৰবীন্দ্ৰ পুরস্কার আনন্দ পুরস্কার বিদ্যাসাগর পুরস্কার দেশীকুত্তম আর পদ্মবিভূষণ বঁটাও লাভ করে এশিয়াটিক সোসাইটিয়ে তেখেতৰ নামত এটি সোণৰ পদক বিশিষ্ট পণ্ডিত সকললৈ আগবঢ়াই আহিছে এই বছর এই পদক অসম গৌরব নগেন শইকীয়াই লাভ করব লোকসভা নির্বাচনের প্রভারী নিযুক্তি বিজেপির প্রভারী হিসাবে নিযুক্তি ক্যাপ্টেইন অভিমন্যুক রাষ্ট্রীয় সভাপতি জে পি নাড্ডায় প্রকাশ করে এই তালিকা নিযুক্তি দিয়া হয়েছে কেবাগী সহপ্রভারী এম সুব্বা আওক মেঘালয় প্রভারী হিসাবে নিযুক্তি মণিপুরের প্রভারী সাংসদ অজিত পোপসরে মণিপুরের প্রভারী সাংসদ অজিত গোপসরে এম এল সি দেবেশ কুমারক মিজোরামের প্রভারীর দায়িত্ব ত্রিপুরার প্রভারীর দায়িত্ব অবিনাশ রায় খান্নাক বিধায়ক অভয় পাতিলক তেলেঙ্গানার প্রভারীর দায়িত্ব দিল্লির প্রভারী ও পি ধনখড় সহপ্রভারী অলকা গুর্জর আন্দামান আর নিকোবরের সহপ্রভারী রঘুনাথ কুলকার্ণি নীতিন নবীনাক ছত্তিশগড়ের প্রভারী হিসাবে নিযুক্তি দিয়া হয়েছে সাংসদ দীনেশ শর্মাক মহারাষ্ট্রের প্রভারীর দায়িত্ব কেরালার সহপ্রভারী নলীন কুমার কটিল উত্তর প্রদেশত তিনজন সহপ্রভারী নিযুক্তি দিয়া হয়েছে বিধায়ক সঞ্জীব চৌরাশিয়া রমেশ বিধুরী উত্তর প্রদেশের সহপ্রভারী উত্তর প্রদেশের